নমস্কাৰ অসমবাসী ৰাইজ, মই সংগীতৰ প্ৰেৰণাৰ যোগেৰে মোৰ প্ৰথম অসমীয়া সংগীত শীৰ্ষক মেঘ নামেৰে এটা গীত যোৱা 30 ছেপ্টেম্বৰ দিনা অসমবাসী ৰাইজক উপহাৰ দিছোঁ। এই গীতটোৰ কাৰণে আজি মই 8 বছৰে ডিব্ৰুগড়ত বহুত লাগি আছিলোঁ। এই গানটোত লক্ষীৰঞ্জন দাই আৰু ডিব্ৰুগড়ৰ বিভিন্ন সংগীত শিল্পীয়ে বহুতখিনি আমাক অনুপ্ৰেৰণা যোগাইছে আৰু এই গীতটোৰ কাৰণে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰাও দুগৰাকী শিল্পীয়ে আমাক বহুতখিনি সহায় কৰিছে আৰু এই গীতটো যাতে সকলো অসমবাসী ৰাইজে ভালদৰে আঁকোৱালি লয়, তেওঁলোক চবেই শুনে আৰু বেলেগকো শুনাওক আপোনালোকে, আৰু আশা কৰোঁ এই গীতটো সকলোৱে ভাল পাব আৰু মোক অনুপ্ৰেৰণা যোগাব যাতে আৰু ভাল ভাল গীত আপোনালোকৰ মাজত উপহাৰ দিব পাৰোঁ। তাৰ কাৰণে আশীৰ্বাদ কৰিব। ধন্যবাদ সংগীতৰ প্ৰেৰণা, ধন্যবাদ অসমবাসী ৰাইজ। সজল চঞ্চল কিয় আজি তই মেঘ, মেঘ তোৰ মলিন কিয় হ'ল শুকুলা হৃদয়। মেঘ, মেঘ সজল চঞ্চল কিয় আজি তই মেঘ, মেঘ তোৰ মলিন কিয় হ'ল শুকুলা হৃদয়। মেঘ, সূৰুজক ঢাকি এন্ধাৰ নমাই ঘনাই নাহিবি গাজনি শুনাই, চহানি চলাৰ মন প্ৰাণ পৰিধান বান নকৰিবি অঘৰী নাকাঢ়িবি মান। মেঘ অশ্ৰু আৰু নেলাগে নাই একো নাই, বুকুখন পুৰি হ'ল চাই মাথো চাই, জীৱনৰে দুটি পাৰ হ'লে কাকাৰ, নুশুনাবি আৰু গান মাথো নিৰাশাৰ। মেঘ অশ্ৰু আৰু